হেল্ল' গুড মৰ্ণিং এভৰিৱান। তো আজিৰ ভ্লগটো ষ্টাৰ্ট কৰিছোঁ। ইফালে ৰাজাকো স্কুললৈ ৰেডি কৰি আছোঁ। তো আপোনালোকে ভ্লগটো চাই থাকিব, আৰু কোনোবা যদি চেনেলটোলৈ নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। আচলতে মানে ভ্লগবোৰ চাই, সকলো ভিডিঅ'বোৰ চাই কিন্তু ছাবস্ক্ৰাইব নকৰে, নাজানো কিয়। তো ছাবস্ক্ৰাইব কৰক, লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, আৰু আহকচোন ভ্লগটো চাওক। মানে কি কৰোঁ কি নকৰোঁ সেয়াই। আৰু এতিয়া ৰাজাক ৰেডি কৰি লওঁ, তাৰপিছত আৰু বাকীখিনি দেখুৱাই আছোঁ। ভালকৈ চিধাকৈ লওঁ। চ' ফ্ৰেণ্ডছ, ৰাজা হৈ গ'ল ৰেডি। আৰু এই তাৰ নীলবিলাক চাওকচোন, বহুত মানে এই দীঘল হৈছে, ভালকৈ নেদেখুৱাহি। চ' নীলবিলাক কাটি দিওঁ। স্কুলৰ টাইম হ'লে 8:30 বজাত যাব। চ' পাপাকক কলো কৰিব লাগিব, আৰু নখকেইটা কাটি তাক পঠাই তাৰপিছত আৰু ভিডিঅ'টো কৰি আছোঁ। ৰাজাক জাষ্ট পঠালোঁ ফ্ৰেণ্ড, আৰু তাক পঠাইয়ে মানে মই ৰাতিপুৱাৰ কাম ষ্টাৰ্ট কৰোঁ। মানে এইবোৰ মোৰ ডেইলিৰ কাম। এয়া চোফা ধৰক, এইবিলাক যিমানখিনি বস্তু আছে প্ৰায়বোৰতে মানে ধূলি লাগি যায় এদিন চাফা নকৰিলেয়ে। চ' সেইখিনি প্ৰথমতে ভালদৰে জোকাৰি লওঁ, আৰু তাৰপিছত ঝাৰু দিওঁ। আৰু এতিয়া আপোনালোকে ভাবিব যে মই ড্ৰেছটো চেঞ্জ কৰিলোঁ, কাৰণ মই মাৰ ঘৰলৈ যাম। জাষ্ট 15-20 মিনিটমান থাকিম, থাকি গুচি আহিম। চ' সেইকাৰণে মানে ড্ৰেছটো চেঞ্জ কৰি লৈছোঁ, আৰু এওঁৰ লগতে যাম। এওঁ ৰাতিপুৱা ভাত খাবলৈ আহিছিল, চ' এওঁৰ লগত যাম, যাই কিনে আহিম। আহি লগ পাই আছোঁ তাত। অৱশ্যে ভিডিঅ' কৰা নহ'ব, যিহেতু লৰালৰিকৈ যাম আৰু আহিম, এটা বিশেষ কাম আছে তাৰে কাৰণে। চ' লগ পাই আছোঁ আৰু। চ' আহিলোঁ মাৰ ঘৰৰ পৰা জাষ্ট, আৰু মানে দুপৰীয়াৰ সাজ ৰন্ধাৰ সময় হৈ গ'ল। তো তেনেকৈ এইটো মাছ আনিছিলে, আৰু তাকে বাছি ল'লোঁ প্ৰথমতে। আৰু আজি দেখুৱাম মানে একদম চিম্পুলকৈ এখন টেঙাৰ আঞ্জা ৰান্ধিম। মাছখিনি বঢ়িয়াকৈ বাছি তাৰমানে ধুই লৈছোঁ, আৰু তাত নিমখ হালধি দি এনেকৈ ভাজি লৈছোঁ। ভাজি লৈ নেমু টেঙাৰে বনাম। আৰু ইয়াতে বেলেগ একো নিদিওঁ মই, এটা মাত্ৰ জলকীয়া দিম, কাৰণ মোৰ ল'ৰাটোৱে মানে সি একেবাৰে মানে জ্বলা খাব নোৱাৰে, যিহেতু বাচ্ছা। আৰু মানে সেয়া আৰু খায়, কিন্তু ইমান বেছিও মানে খাব নোৱাৰে। আৰু আপোনালোকে এনেকৈ বনালে পাঁচফোৰণ দিব পাৰে, কিন্তু আমাৰ শহুৰ দেউতাই নাখায় আৰু পাঁচফোৰণ। তো সেইকাৰণে আমি দিব নোৱাৰোঁ। আৰু আনফালে জিকা আৰু আলুৰ এনেই অলপ থুপথুপীয়াকৈ ৰান্ধিছোঁ, মানে মাছৰ এইবিলাক মূৰ চুৰ দি সেনেকৈ বনাম। আৰু এয়া মই আলুখিনি ভাজি লৈছোঁ। ভাজি লৈ আৰু তাৰপিছত আৰু নেমুখিনি চেপি ল'ম। এয়া নেমু এনেকৈ কাটি লৈছোঁ, নেমুখিনি চেপি ল'ম। চেপি মানে চেকনিৰে চেকি দিছোঁ ফ্ৰেণ্ড, যাতে নেমুৰ টোপবিলাক থাকে যে, সেইবিলাক মানে আঞ্জাখনত পৰিলে অলপ তিতা তিতা যেন ভাৱ হয়। চ' সেইকাৰণে। আৰু ইয়াতে ভাজি যে থৈছিলোঁ, ফ্ৰাই কৰি থোৱা মাছখিনি ইয়াতে এনেকৈ দি দিছোঁ, আৰু অলপ সময়ৰ কাৰণে ঢাকন দি দিছোঁ, নিমখ দি দিছোঁ। চ' এইখিনি আৰু উতলিলে হৈ গ'ল। আৰু আপোনালোকে ট্ৰাই কৰিব পাৰে। অৱশ্যে বহুতে জানেই, যিহেতু ইমান গৰম পৰিছে। তো এয়া দুপৰীয়াৰ সাজ মানে ৰেডি হৈ গ'ল। ভাত, মাছ ভাজি, কেঁচা জলকীয়া, এয়া হৈছে দাইল, আৰু এয়া যে ৰান্ধিছিলোঁ টেঙাখন, এইখন, আৰু জিকা আৰু আলু অলপ থুপথুপীয়াকৈ ৰান্ধিছোঁ। এয়া ৰেডি হৈ গ'ল, এতিয়া আৰু খাব লাগে। ফ্ৰেণ্ডছ, দুপৰীয়াৰ পৰা আৰু মানে ভিডিঅ' কৰা নহ'ল, মানে ৰাজাক টোপনি অহালোঁ। তাৰপিছত আকৌ আৰ্ট ক্লাছ আছিলে, তালৈকে লৈ গ'লোঁ। আৰু এতিয়া ফাইনেলি ঘৰ আহি পাইছোঁ। সেয়া চাওকচোন,
7:25 হৈছে, এতিয়া আহি পাইছোঁ। আৰু ভিডিঅ'টো শেষ কৰাৰ আগতে মানে তাৰ আজি ক্লাছ টেষ্ট লৈছিলে জিয়েৰ, 14/14 পাইছে, ভেৰি গুড পাইছে। দেখি ভাল লাগিছে, মানে ইমান যে তাৰ লগত লাগি থাকোঁ তাৰে মানে বেনিফিটছ, মানে এনেকৈ পালে বাচ্ছাবিলাকে ভাল লাগে দিয়কচোন। মই আৰু আৰ্ট ক্লাছত কৰিছে, মানে বেছি দিন হোৱা নাই যোৱা, তো শ্বেডিং শিকাইছিলে, কালাৰ কৰিব দিছে। আজি এইটো কৰিছে, ভালেই কৰিছে, বেয়া কৰা নাই হৈছে, ঠিকে আছে। এয়াই আৰু আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। যদি কোনোবা নতুনকৈ ভিজিট কৰিছে চেনেলটোলৈ, তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। সেয়াই আৰু দেখুৱালোঁ দিনটো, যিমানখিনি পাৰোঁ গোটেইখিনিতো ভিডিঅ' কৰি থাকিব নোৱাৰোঁ, ইমান সম্ভৱ নহয়। আকৌ এটা নতুন ভিডিঅ'ৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। বাই বাই কৰি দিয়া। বাই। গুড বয়।